হি গাইজ, প্ৰতিদিনে আপোনালোকৰ মাজলৈ এটি এটি নতুন নতুন ভিডিঅ' লৈ অনাৰ দৰে আজিও আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটি ভিডিঅ'। আজিও ব্যতিক্ৰম নহয়, আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আমাৰ জনপ্ৰিয় অসমৰ কণ্ঠশিল্পী নাহিদ আফৰিণৰ কিছুমান ব্যক্তিগত জীৱনৰ কিছুমান তথ্য লৈ। হয়, আপুনি ঠিকেই শুনিছে, আজি আপোনালোকৰ লগত কথা পাতিম নাহিদ আফৰিণৰ ব্যক্তিগত জীৱনৰ কথা। গতিকে আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। নাহিদ আফৰিণৰ জন্ম হৈছিল 2001 চনৰ 13 ডিচেম্বৰ তাৰিখে। নাহিদ আফৰিণৰ ঘৰ হৈছে বিশ্বনাথ চাৰিআলিত। নাহিদ আফৰিণৰ পৰিয়ালৰ কথা যদি ক'বলৈ যাওঁ, নাহিদ আফৰিণৰ পৰিয়ালত আছে মা, দেউতাক আৰু ভায়েক এজন। ভায়েকৰ নাম হৈছে ফেইজ আনচাৰী। নাহিদ আফৰিণৰ মাকৰ নাম হৈছে ফাতেমা আনচাৰী। দেউতাকৰ নাম হৈছে আনোৱাৰ আনচাৰী। নাহিদ এগৰাকী ভাল কণ্ঠশিল্পী হোৱাৰ লগতে তেখেত এগৰাকী ভাল মেধাৱী ছাত্ৰীও। নাহিদ আফৰিণে 2018 চনত বিশ্বনাথ চাৰিআলি লিটল ষ্টাৰ স্কুলৰ পৰা SLC এক্সাম দিছিল আৰু অল ছাবজেক্টতে ডিষ্টিংচন আৰু লেটাৰ মাৰ্ক লৈ 91.5% লৈ সুখ্যাতিৰে পাছ কৰিছে নাহিদে। আৰু তাৰ পিছত 11 আৰু 12 শিক্ষা গ্ৰহণ কৰিলে নাহিদে আৰ্মি পাব্লিক স্কুল নাৰেঙ্গী। তাৰপিছত 2020 চনত তেওঁ হাই ছেকেণ্ডেৰী ফাইনেল দিলে। ঠিক আশানুৰূপ ধৰণে তেওঁ ফলাফল লাভ কৰিবলৈ সক্ষম হ'ল। 96.4% লৈ নাহিদ উত্তীৰ্ণ হ'ল। এইবাৰ আপোনালোকক জনাব বিচাৰিম নাহিদ আফৰিণৰ সংগীত জগতৰ কিছু কথা, মানে নাহিদ আফৰিণে সংগীত জগতলৈ কেনেকৈ আহিছিল এই বিষয়ে। খুব সৰুৰে পৰাই নাহিদ আফৰিণ সংগীতৰ লগত জড়িত হৈ আছিল। নাহিদ আফৰিণে সৰুৰে পৰাই গান খুব ভাল পাইছিল। নাহিদ আফৰিণে স্কুলত গানৰ কম্পিটিশ্যন কৰাৰ উপৰিও নেশ্যনেল পৰ্যায়ত, মানে দেলহি নেশ্যনেল লেভেলত 3rd পজিশ্যন লাভ কৰিবলৈ সক্ষম হৈছিল প্ৰথমবাৰৰ বাবে। আৰু তাৰপিছতে 2014 চনত সাৰেগামাপা লিটল চেম্পিয়নত টপ 32ৰ পৰা এলিমেণ্ট হৈছিল নাহিদ আফৰিণ। আৰু তাৰপিছতে 2015 চনত ইণ্ডিয়ান আইডলত ফাৰ্ষ্ট ৰানাৰ্ছ আপ হিচাপে নাহিদ আফৰিণ উইনাৰ হৈছিল। কিন্তু ইণ্ডিয়ান আইডললৈ যোৱাৰ আগতে নাহিদ আফৰিণে কেইবাখনো অসম ভিত্তিক প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিল আৰু উইনাৰো হৈছিল। ইয়াৰ উপৰিও নাহিদ আফৰিণ স্কুলৰ বেষ্ট এক্ট্ৰেছ আৰু বেষ্ট ছিংগাৰ হিচাপেও বিবেচিত হৈছিল। ইণ্ডিয়ান আইডলত জয়ী হোৱাৰ পিছতে নাহিদ আফৰিণে হিন্দী বোলছবি আকিৰা নামৰ এখন বোলছবিৰ গীততো গীত গাবলৈ সুবিধা পালে। আৰু তাৰপিছৰ পৰা নাহিদ আফৰিণে নিজানৰ গান, আকুলি বিকুলি এনেকুৱা বহুত ধৰণৰ গীতৰ এলবামত গান গাবলৈ সুবিধা পালে। ইয়াৰ উপৰিও নাহিদ আফৰিণে লুইতৰ দুপাৰে নামৰ এটি গীততো কণ্ঠদান কৰিছে। আৰু বৰ্তমান সময়ত নাহিদ আফৰিণ এগৰাকী জনপ্ৰিয় গায়িকা। চ' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক এটা কৰি দিব আৰু লগতে কমেণ্ট বক্সত গৈ ক'বলৈ নাপাহৰিব যে ভিডিঅ'টো কেনে লাগিল। আৰু যদিহে মোৰ চেনেলত আপোনালোকে এই প্ৰথমবাৰ ভিডিঅ'টো চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে আহিবলগীয়া নতুন ভিডিঅ'বিলাকৰ নটিফিকেশ্যন আহি থাকে। গতিকে আজিৰ ভিডিঅ'টোৰ পৰা মই বিদায় ল'লোঁ। বাই বাই।